Hi friends, মই জাফু রাস্তাৰ অৱস্থা চোৱা ফ্ৰেণ্ডছ অৱস্থা একদম বেয়া আজি আৰু এটা নিউ ভিউ পইণ্টত যাম তাৰে অলপ ভিউ দেখুৱাম আপোনালোক আহি পায়ে গ'লোঁ এতিয়া পূৰা ওপৰলৈ মই উঠি যাম বাইকখন তলত ৰাখি দিলোঁ আজি আকৌ ওপৰত ৰৈ নিজৰ পানী খাই দিলো ধুনীয়া লাগিল এতিয়া আমি আকৌ মেইন ভিউ পইণ্টলৈ যাম আহক ভিউটো আগবঢ়াই নিওঁ আগত গৈ থকা দাদাজনে আমাক ৰাস্তা দেখুৱাই লৈ গৈ আছে একদম ভিউপইণ্টলৈকে লৈ যাব আমাক ফাইনেলি আমি ভিউপইণ্ট আহি পালোঁ ইয়াৰ পৰা এটা আল্টিমেট ভিউ পাই আল্টিমেট আৰু আল্টিমেট তাত আমি ৰ'লোঁ উঠিলোঁ তাৰপিছত আকৌ উভতি আহিলোঁ আমি তললৈকে ইয়াৰ পৰা নামতে লেগত অলপ পাৱাৰ বোলা বস্তুটো লাগিব দেই ফ্ৰেণ্ডছ